Hello guys, welcome back to my YouTube channel Riyan's vlog. So আজি আমি unboxing কৰিম এইটো মানে এখানে হলাম ফ্যান Atomberg Renesa 1200 mm. So মানে remote control fan হয়. So বলক unboxing কৰো. তো চাও এটো আহিল এটো price to হল 3 মই মানে অফার পালো অলম দাম বেশি হয় মই অফার পালো ফ্লিপকার্টৰ পৰা আনিছো 3426 ললে সাগে ৰব 3426 মই অফাৰত পালো সো বলক আনবক্সিং কৰো সো ইটো খুলিলো এর ভিতরে দুটা বক্স আছে ইটো সাগে আউ ওজন অলপমান ইটো সাগে ৰব ইটো ভাল চেলিং ইটো সাগে মোটর সটর আছে মানে রিমোট সিমত আছে বছৰ চাইলো অলপমান মাইলো ইটো রিমোট সিমত আছে আৰু ইটো ব্লেড আছে আৰু নাই একো মানে ব্লেড বিলাক আৰু ব্ল্যাক কালার দিছো ইটো ব্ল্যাক কালার বহুত আছে এনেকুৱা কালার পাই যাব হোয়াইট ব্ল্যাক এনেকুৱা হ'ব মই ফুল ব্ল্যাক দিছো তে চাও ইয়াতে লিখা আছে সুপার এফিশিয়েন্সি LDC মোটর রিমোট উইথ বুস্ট স্লিপ এন্ড টাইমার মোড এখিনি দিয়া আছে ইয়াতে বক্সটো এনেকুৱা Atomberg সিলিং ফ্যান Renesa so ইটো খুলিব লাগে ইয়া so এখন ইউজার ম্যানুয়াল এখন পাবো খোলা লয় চাও কি আছে 2 ইয়ার ওয়ারেন্টি Atombergৰ পৰা আহে so এখন ইউজার ম্যানুয়াল বাকি ওকিলা লাগিলে চাও এতিয়া তো বাদ দিব আৰু এনেকুৱা বেটাৰী আহে ওয়া তো ইডাল এই ষ্টিক ডাল মানে ফ্যান খন এনে কই কি কৰা জানে আৰু ষ্টিক ডাল জুনডাল ইডাল সো ইয়াতে থৈ দিও ৰব পিছৈ যাও থৈ দিও ষ্টিক ডাল পিছত এনেকুৱা ইয়াতে আপোনালোকে পাব এইটো ৰিমোটটো তো এইটো ৰিমোটটো ৰব খুলি দেখাই আছো ইমান পেকিং কৰি দিয়ে এইটো ৰিমোটটো তো আমি ৰিমোট পালো আৰু এটা ষ্টিক ডাল পালো ৰিমোট পালো আৰু এটা বেটাৰী আছে দুটা সাগে আছে ৰব দুটা বেটাৰী আছে Panasonicৰ বেটাৰী দুটা আছে মানে ৰিমোটটো লগাব কাৰণে এতে লগাম পিছত বাৰু ইটো কিবা নাট সাত আছে সাগে কি আছে নাট আছে আজি বহুত দিন পিছত মই আনবক্সিং কৰি আছিলো সেই চ্যানেলটো যে আছিল মোৰ হিতুতে লাস্ট কৰিছিল কি কৰবা কৰিছিল মনতে নাই তো এই ফ্যানটোৰ নাট সাত এইবিলাক আছে আৰু নাট সাত এটোৰ কাম হৈ গল ইবাৰ মেইন বস্তু আহিল এইটো হল এইটো মোটরটো এইটো ৰব খুলি দেখাই আছো তো এখন মানে লগোৱা বিৰাতে ইজি আৰু মানে জেনারেল ফ্যান যেনেকৈ লগা হেনে কই আৰু এইটো ফ্যানখনৰ ওয়াটটো কম এইটো ফ্যান 26 না 28 ওয়াট স্ক্রিনত দি আছো চাই লক 28 ওয়াট সাগে 28 ওয়াট ফুল স্পিডত 28 ওয়াট সো কিটো কম ওয়াটটো কম মানে জেনারেল ফ্যান বিলাক 70 ওয়াট মান হয় সাগে 70 ওয়াট হয় তো এটা 60 ইটো 28 এইটো ঘুরে এটা লাইট আছে ইয়াতে তো থৈ দিও আৰু ইটো যে ইয়াৰে এনেকৈ ষ্টিক ডাল এনেকৈ লগাই এইটো আৰু নাই আৰু খালি এইবাৰতে ইটো মই দেখাও পাহৰিয়ে গৈছিলো মানে ব্লেড বিলাক এইবিলাক চাইডক এইবিলাক গুচাই দিছো সো এইটা পুরা ম্যাট ফিনিশ ব্ল্যাক এইটো ব্ল্যাক কালারটো মজা চাও এনেকুৱা থাকিব এখন দুখন তিনিখনে থাকে বাৰু তিনিখন সো বস্তু এই এনেকুৱা একদল ষ্টিক আহে ইউজাৰ মেনুৱেল ইটো
টুপিটো আৰু টুপি নহয় মানে এইটো কেপটো তো এইবিলাক স্ক্ৰু আহে এইটো মটৰটো আহে ৰিমোট আহে আৰু ইয়াতে মানে এইখন ব্লেড তিনিখন আহে আৰু নাই আৰু একো এইখিনিয়ে তো এইটো ৰিমোটটো দেখাই দি আছো তো ৰ'ব এইটো খুলি লওঁ এনেকৈ ওলাব কোনফাল দিবা সোমাই ফালদি নহয় কোনফাল দি সোমাই এনেকৈ নহয় কোনফাল দিবা সোমাই খুলিছে এইটো ইয়াতে লগালো ৰ'ব উৰিয়ে গ'ল এইটো ইয়াতে লগালো চাওঁ ৰ'ব হৈছে লাইট জ্বলিছে এইটো মাৰি দিওঁ ইয়াতে 1 2 3 লাইটটো ব্লিংক হয় টিপিলে এইটো 1 2 3 এইটো বুষ্ট মানে 6 মোড বুলি বুষ্টটো মানে 6 বাৰ 1 2 3 4 5 6টা আছে আৰু স্পীড এইটো হ'ল টাইমাৰটো মানে মই আপোনালোক পিছত দেখাই দিম যদি পাৰো পিছত যেতিয়া এইবিলাক দেখাম এলইডি স্লিপ এইবিলাক দেখাওতে মই টাইমাৰটো দেখাই দিম মানে টাইমাৰটো একবাৰ ক্লিক কৰিলে তাতে এটা লাইট জ্বলিব এই যোনটো এই ইয়াতে যে লাইট এটা ব্লিংক হ'ব এইটো লাইট ইয়াতে এটা জ্বলিব মানে একবাৰ টিপিলে 1 ঘণ্টা পিছত ফেনখন অফ হ'ব তাৰপিছত আৰু সেকেন্ড লাইট জ্বলিব আৰু একবাৰ টিপিলে তেতিয়া দুটা লাইট জ্বলিব দুটা লাইট মানে 2 ঘণ্টা পিছত অফ হ'ব এনেকুৱা মানে যিমা 5টা না 6টা লাইট থাকে এনেকৈ 5-6 ঘণ্টা পিছে অফ কৰিব পাৰে আৰু এলইডি ইটো টিপিলে কি হ'ব এইটো পিছত দেখাই দিম এই এলইডিটো অফ হ'ব অন হ'ব স্লিপ মোডটো দিলে মানে 2 ঘণ্টা পিছে আপোনাৰ যদি ফেনখন 5ত থাকে তো 2 ঘণ্টা পিছত আপোনালোকৰ 4ত আহি যাব তাৰপিছত 2 ঘণ্টা পিছত আৰু 3ত আহি যাব 2 ঘণ্টা পিছত 2ত তাৰ 2 ঘণ্টা পিছত 1ত তাৰপিছত সো এবাৰ লগোৱাটো দেখাই আছো আপোনাক মানে লগাই সো এইখিনি আমরা ৰিমোটেদি কন্ট্ৰোল কৰি দেখাই আছো সো বলক এবাৰ লগাও ফেনখন এইবিলাক বস্তুবিলাক চাও সো এবাৰ লগাও এবাৰ বলক মানে মই নলগাও মোৰ পাপাই লগাব বলক চাও তো এতিয়া আমাৰ ফেনখন লগা হৈ গল সো এখন ফেনখন সো এইটো ৰিমোটটো এখন ফেনখন সো এবাৰ অন কৰি আপোনাক দেখাই আছো কেনেকৈ অন কৰে কি সবখিনি দেখাই আছো সো বলক ফাৰ্ষ্টৰ পৰা আমি ডাইৰেক্ট মানে সুইচটো মানে অন কৰাৰ পৰা এইখিনিৰ পৰা মই দেখাই দি আছো সো বলক সো চাওক এখন ফেনখন এইটো ৰিমোটটো দেখাই দি আছো সো চাওক এইটো সুইচ ৰেগুলেটৰৰ কানেকশন কাটি দিব লাগে মানে ইয়াতে সো এইটো সুইচটো অন কৰিলো সো এবাৰ চাওক এনেকুৱা এটা হ'ব এনেকুৱা হল এবাৰ আমি এই ৰিমোটটোত এলইডি যে এইটো অপচন আছে এই এলইডিৰ অপচনটো এবাৰ ক্লিক কৰিম চাব এলইডিটো জ্বলিল এলইডিৰ অপচন ক্লিক কৰিলো জ্বলিল এবাৰ ষ্টাৰ্ট কৰিব লাগিলে এই যে ৰেড কালাৰ এইটো আছে এইটো জানে আপোনালোকে এইটো টিপি দিলো মানে ফেনখন 2ত আছে আমি এইটো 1ত দিও এই 1 এটা লাইট জ্বলিল বাজেট 4ত দি স্পিড বঢ়িয়া ফেনখনৰ 4ত দিলে 4টা লাইট জ্বলিল সো চাব অলপমান মানে এই যোনটো বতাহটোৰ মানে নয়েজটো আহি থাকে কাৰণ মানে ফেনখনৰ নয়েজ নাই যোনটো বতাহটো মানে হিটটো নয়েজ এবাৰ 5ত দিম চাব সো এইটো 5 এবাৰ বুষ্ট মোডত দিম এই যে বুষ্ট মোড যে আছে এই বুষ্ট মোডত দিম এবাৰ বুষ্ট মোডত দিলে এনেকৈ গোটেইকেইটা লাইট ব্লিংক কৰে একবাৰ না দুইবাৰ কিবা সো এনেকৈ চলিল অলপমান কমাই দিওঁ অলপমান ৰব 2 দি থৈ দিওঁ এবাৰ চাওক এবাৰ আপোনাক দেখাইছো মই এলইডিটো জানিলে এলইডি টিপিলে এলইডিটো অফ হ'ল আৰু এলইডিটো টিপিলে সেইটো অন হ'ল সো এইটো এলইডিটো সুইচটোৰ কাম এবাৰ স্লিপ মোডটো আপুনি কৰিব লাগিলে এতিয়া আছে আমাৰ ফেনখন 3ত এই স্লিপ মোডটো যদি টিপি দিয়ে সো এনেকুৱা হ'ব এনেকুৱা হৈ 4 ঘণ্টাৰ কাৰণে কাম কৰিব সেইকাৰণে 4টা লাইট জ্বলিছিলে সব আৰু একবাৰ দি আছো এই এইটো অফ হৈ গ'ল এই 4টা লাইট জ্বলিছে মানে 4 ঘণ্টাৰ কাৰণে কাম কৰিব অফ কৰিব লাগিলে আৰু একবাৰ সুইচটো টিপি দিব এনেকৈ ঘূৰিব অফ হৈ গ'ল তাৰপিছত এবাৰ আহিল আমাৰ টাইমাৰ এইটো ৰব ফোকাস হোৱা নেকি এবাৰ আহিল টাইমাৰটো মানে কি টাইমাৰটো টিপিলে এটা লাইট জ্বলিল মানে 1 ঘণ্টা পিছত অফ হ'ব ফেনখন দুটা লাইট আৰু দুইবাৰ টিপিলে দুটা লাইট জ্বলিব 2 ঘণ্টা 3 ঘণ্টা 4 ঘণ্টা 5 ঘণ্টা লৈকে হয় তাৰপিছত অফ হৈ যায় এনেকৈ ঘূৰি সো এইখিনি আছিল সো এই ফেনখন এমআইৰ মানে এটা অফিচিয়েল এপ আছে Xiaomiৰ এটা অফিচিয়েল এপ আছে Xiaomiৰ ফোন বিলাকত পায়
সো MI ৰিমোট বুলি সো হিটো দিও কানেক্ট কৰি চলোৱা যায় মানে স্পীড কমোৱা বঢ়োৱা যায় আৰু অন অফ ইখিনি কৰা যায় টাইম এছাইনমেন্ট দিয়া যায় বুষ্ট মুডটো দিয়া যায় সো এনেকৈ ইখিনি কৰা যায় সো মই ট্ৰাই কৰি চাইছো সো আজিৰ কাৰণে ইখিনিয়ে ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব লগ পাম নেক্সট ভিডিঅ'ত বাই বাই